Hello friends, আজি মই আপোনালোকৰ ওচৰলৈ হেলদি সালাডৰ ৰেচিপি এটা লৈ আহিছো। অংকুৰিত মুগৰ পৰা কেনেদৰে আপুনি সালাড বনাব পাৰে আহকচোন চাও। একেবাৰে আমাৰ স্বাস্থ্যৰ কাৰণে বহুতে ভাল এই সালাডটো। যদি আপুনি ডায়েটত আছে তেতিয়াহলে এই সালাডটো পৰিবেশন কৰিব পাৰে। আহকচোন চাও ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই এটা ডাঙৰ কাপেৰে একাপ মুগ লৈছিলো, ভালদৰে ধুই সাফা কৰি গুটে ৰাতিটো তিয়াই ৰাখিছিলো আৰু তাৰ পিছত পিছদিনাখন মই সেই মুগখিনিৰ পৰা পানীখিনি গুছাই ৩-৪ ঘণ্টামান সময় ভালদৰে ঢাকনি মাৰি পাত্ৰ এটাত ৰাখি দিছিলো। তাৰ পিছতে এই মুগখিনিৰ পৰা এনেকুৱা ধৰণে গজালি ওলাইছিল। আপুনিও ঠিক তেনেকুৱা ধৰণে গজালি ওলাই ল'ব। ইয়াৰে পিছতে মই সৰু তিয়হ এটাৰ এফাল মিহিকৈ কাটি লৈছো, মানে এটা কাপৰ ৩ ভাগৰ এভাগ। গাজৰ সৰু এটা মিহিকৈ ৰুকি লৈছো। এটা মিডিয়াম আকাৰৰ পিয়াজ মিহিকৈ কাটি লৈছো। এটা সৰু বিলাহী একেবাৰে মিহিকৈ ইয়াতে কাটি লৈছো। ইয়াৰে পিছত মই ধনিয়া লৈছো অকণমান আৰু কেঁচা জলকীয়া ইয়াতে আপুনি নিজৰ হিচাপত কম বেছি ল'ব পাৰে। ব্লেক সল্ট কলা নিমখটো লৈছো আধা চামুচতকৈ কম, আৰু যেটো আমাৰ নৰমেল নিমখ সেই নিমখটো আধা চামুচতকৈ ভালেখিনি কম লৈছো। নেমুৰ ৰস 2 চামুচ লৈছো সৰু চামুচেৰে। ইয়াতে আপুনি চাট মছলাও ইউজ কৰিব পাৰে। প্ৰথমতে মই কুকাৰ এটাত মুগখিনি দি দিছো আৰু ইয়াতে 1 কাপ পানী দিছো। পানীখিনি দি মই কুকাৰৰ ঢাকনিখন বন্ধ কৰি এটা চিটি আহিবৰ কাৰণে হাই ফ্লেমত ৰাখি দিছো। যেতিয়া এটা চিটি আহি যাব তেতিয়া আপুনি গেছটো অফ কৰি দিব। কুকাৰৰ ভালদৰে প্ৰেছাৰখিনি ৰিলিজ হোৱাৰ পিছত ঢাকনিখন গুছাই তাৰ পৰা পানীখিনি গুছাই মুগখিনি এক্সট্ৰা কৰি উলিয়াই ল'ব। ঠিক এনেকুৱা ধৰণৰ মুগখিনি হৈ গৈছে ভালদৰে, একেবাৰে ভালকৈ গলি যাব নালাগে। ইয়াৰে পিছত মই যিখিনি কাটি লৈছিলো বিলাহী, পিয়াজ, ইয়াৰে পিছতে তিয়হ আৰু গাজৰ, এই গুটেখিনি বস্তু ইয়াতে দি দিম। গুটেখিনি দি লৈছো। একেলগতে ইয়াতে কাটি থোৱা জলকীয়া আৰু ধনিয়াখিনিও দি ল'ব। যদি আপুনি বিচাৰে অকণমান জালুকৰ গুড়িও দি দিব পাৰে। এতিয়া মই নিমখখিনি দি লৈছো গুটেখিনি। একেলগতে ইয়াতে নেমুৰ ৰসখিনিও দি দিম। এতিয়া এই গুটেখিনি তল ওপৰ কৰি চামুচৰ সহায়ত ভালদৰে মিক্স কৰি ল'ব, যাতে গুটেই বস্তুখিনি ভালদৰে মিক্স হৈ পৰে। এইখিনি ভালদৰে মিক্স কৰি লোৱাৰ পিছতে আপুনি এই সালাড পৰিবেশন কৰিব পাৰিব। একেবাৰে কম সময়ৰ ভিতৰতে আপুনি এনেকুৱা ধৰণে হেলদি সালাড বনাই আপুনি পৰিবেশন কৰিব পাৰে। বহুতে টেষ্টিও হয় আৰু স্বাস্থ্যৰ কাৰণে বহুতে ভাল হয়। আপুনি এই সালাডবিধ এবাৰ ট্ৰাই কৰি চাবচোন। সৰু ল'ৰা ছোৱালীকো দিব পাৰে জলকীয়া নিদিয়াকৈ, জালুকৰ গুড়ি নিদিয়াকৈ, আৰু আপুনি নিজেও পৰিবেশন কৰিব পাৰে। সদায় ৰাতিপুৱা বা ৰাতি আপুনি এই সালাডবিধ বনাই পৰিবেশন কৰিব পাৰে। এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহলে লাইক আৰু শেয়াৰ নিশ্চয় কৰিব, আৰু যদি মোৰ চেনেলটোক সাবস্ক্ৰাইব কৰা নাছিল সাবস্ক্ৰাইব কৰিব। কাষতে যেটো বেল আইকন আছে সেইটো এবাৰ ক্লিক কৰিব, যাতে মই নেক্সট যি ভিডিও দিও আপোনালোকে পোনপ্ৰথমতে পাই যায়। এতিয়ালৈকে আহিছো, ধন্যবাদ।